পরবর্তী খবর এপিএসসির অধ্যক্ষলৈ আসুর জরুরি পত্র 2023ৰ প্ৰতিযোগিতামূলক পরীক্ষার দিন হলনি আহ্বান জনাইছে একেটা দিনতে ধার্য হয়েছে স্লেট আয়োগৰ সেট পরীক্ষাও আৰু আমি দৰ্শকসকলক এই মুহূৰ্তত জনাইছো এপিএসসিৰ অধ্যক্ষলৈ আসুৰ জৰুৰী পত্ৰ 2023ৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ দিন হলনি আহ্বান জনাইছে একেটা দিনতে ধাৰ্য কৰা হৈছে স্টেট আয়োগৰ এছটি পৰীক্ষা আৰু দুয়োটা পৰীক্ষাৰ বাবে বিভিন্ন পৰিস্থিতিৰ পৰীক্ষাৰ্থীসকল অহা 17 মাৰ্চত লোকসেৱা আয়োগৰ প্ৰাৰম্ভিক পৰীক্ষা অনুষ্ঠিত হ'ব উল্লেখযোগ্য যে একেটা দিনতে স্টেট আয়োগে ধাৰ্য কৰা এছটি পৰীক্ষাৰ বাবে বিভিন্ন পৰিস্থিতিৰ দুয়োটা পৰীক্ষাৰ প্ৰস্তুতি চলোৱা পৰীক্ষাৰ্থীসকল বিষয়টো সন্দৰ্ভত আসুৰ শীৰ্ষ নেতৃত্বৰ বিহিত ব্যৱস্থা লবলৈ প্ৰেৰণ কৰিছে এখন বিশেষ পত্ৰ ছাত্ৰ-ছাত্ৰীসকলৰ সুবিধাৰ অৰ্থে অসম লোকসেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক প্ৰাৰম্ভিক পৰীক্ষাৰ দিন সলনি কৰিবলৈ আসুৰ নেতৃত্বই আহ্বান জনাইছে